Hi everyone, welcome back to my another blog. Hokoluke more channel or anedi video le punarbar swagatam janaisu. Ki khobor apnalokor akha kor apnalokor hokolure bhale, moru pise bhale. Ar video to arambho koisu ek custard di, mane custard banaisu gorom dinot kintu ami custard tu khub khau. Bhalo lage khai aru e tu bostu mane moi bahut বস্তু লগত বনাও মানে ফ্রুটস হক বা ড্রাই ফ্রুটস হক বা মিঠাই হক তো আজি মই মিঠাই লগত কাস্টার্ড টু খাম মানে কাস্টার্ড খিনি কিটাবা মিঠাই লগত খাই পাইছে নি বাৰু যদি নাই হয় এনেকে খাই সবছন বিৰাট ভাল লাগে আৰু কাস্টার্ড খিনি সেট হৈ গল চিল হৈ গল ঠাণ্ডা হৈ গল তো এতিয়া মই কাস্টার্ড খিনি বাটিত উলিয়াই লৈছো আৰু তাত মই কি মিঠাই দিম কৈছো আপোনাক আৰু আজি মই কাস্টার্ডটো এ ড্রাই ৰসগুলা যোনটো পায় হৰু হৰু সাইজৰ ড্রাই ৰসগুলা হেটো লগত খাম খাই ভাল লাগে মই গোলাপ জামুন বা ইটো যোনটো ৰসগুলা ডাঙৰ ৰসগুলা হেটো দিও খাও বালহিক দিও আজি হৰু ৰসগুলা গিতা আছে ড্রাই ড্রাই তাকে বুলি ভাবিলো কাস্টার্ড লগত দি খাও তো আজি আমি ডিনার কৰিবলৈ আহিলো ধাবা এখনত তেওঁ কলে যে আজি ঘট খাবলৈ মন যোৱা নাই বাহিৰত কোবাত খাওঁগে তো এখন ধাবালে আহিলো আৰু তাকে ক্লিপ কেটামান ৰেকৰ্ড কৰি আপোনাৰ লগতো শেয়ার কৰিলো তো অলপ সময় ওয়েট কৰাৰ পিছত ফাইনালি আমাৰ খানাটো আহিলে আমি দিছিলো মাছ ভাত অৰ্ডাৰ আৰু ৰাতি কাৰণে আৰু চিকেন চিকেন একো খাবলৈ মন যোৱা নাছিলে গৰম জিহে হেতু কাৰণে মাছকে অৰ্ডাৰ দিলো আৰু থালিখন ধুনিয়াকে সজাই আনিছে দেখি ভাল লাগিছে তাকে অকমান ভিডিও কৰিলো আৰু কাখত এগাল মান বিধে বিধে ভাজি চাটনি আৰু আমি মাছ অৰ্ডাৰ দিছিলো কি মাছ আছিলে মই একচুয়ালি পাহৰি থাকিলোঁ আৰু সৰু মাছ যে সেয়াও হাফ প্লেট লৈছিলে তো আমি আমাৰ ডিনাৰটো এনজয় কৰিলোঁ খাই বৈ ওলাই আহিলোঁ আমি আৰু আজি যিহে গণেশ পূজা সেইটো কাৰণে জেগাই জেগাই গণেশ পূজা পতা হৈছে আৰু সকলোকে মোৰ ফালৰ পৰা গণেশ পূজাৰ শুভেচ্ছা জনালোঁ তাকে অকণমান ভিডিঅ' কৰিলোঁ আমাৰ ঘৰলৈ আহি থকা ৰাস্তাতে ধুনীয়াকৈ গণেশ পূজাৰ আয়োজন কৰা হৈছে তাকে বোলো অকণমান ভিডিঅ' কৰি আপোনালোককো দেখালোঁ আৰু ভিডিঅ'টো চাই যদি অকণমানো ভাল পাইছে তেন্তে লাইক এটা কমেণ্ট এটা কৰি দিব আৰু কোনোবাই যদি নতুনকৈ চাই আছে মোৰ ভিডিঅ'টো মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল বাটনটো অল কৰি দিব যাতে আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'বোৰ আপোনালোকে সময়মতে পাই থাকে তো আনদিনা আকৌ আহিম আৰু এটা নতুন ভিডিঅ'লৈ আজিলৈ বাই বাই